নমস্কাৰ, মোৰ নাম গোলাঘাট মমিন আজো আজি আহিছোঁ মই ভেনিলা বাগানত। কিয় মানে ভেনিলা আমি বাগানখিনি দেখুৱাইছোঁ, এইটো এটা জেগাত বাৰ বাৰ আমি দেখুৱাইছোঁ, কিন্তু কেতিয়াও আমি কৈছোঁ প্ৰকাৰ কৰিছোঁ গোটেই গাঁৱত থকা নিচিনা। যিমান মই বেলেগৰ বাৰীত আহিছোঁ আপোনালোকে চাব পাৰে মোৰ পিছত সেইটো ভেনিলা। মানুহবোৰে সুধে মানে এক বছৰত কিমান লাগে বা এটা জোপাত কিমান লাগে, আপোনালোকে ইয়াতে অনুমান কৰি চাওক। ইয়াতে ভেনিলা আছে, ইয়াত ভেনিলা কিমানমান হ'ব ইয়াতে আপোনালোকে চাই, যদি ইয়াতে আছে সেইটো এইসব যদি চাই গোটেইখিনি ভেনিলা মই এতিয়া আপোনালোকক দেখাওঁ। মই এতিয়া ফ্ৰণ্ট কেমেৰা আছে, মই যদি বেক কেমেৰা দি আপোনালোকে ভালদৰে মই জুম কৰি দেখুৱাই দিম বস্তুখিনি, আপোনালোকে চাব পাৰে। ইয়াতে এইটো ভেনিলা, সেইটো ভেনিলা, অলপ ক্লিয়াৰ হোৱা নাই পিক্সাৰখিনি, এইটো ভেনিলা। আৰু মই আৰু বেলেগত দেখুৱাম ভেনিলা, এইটো আপোনালোকে চাই আছে, এইটো এইটোতো আছে ভেনিলা। বা ইয়াতে এইটো ঘৰত, যিটো ঘৰত আপুনি চাই আছে, এইটো এইটো ঘৰত এটা গছ, খালি আমি তামোল গছত বুলি কৈ আছিলে, কিন্তু এতিয়া বেলেগ বেলেগ গছতে এইটো এটা বেলেগ গছ হয়, আপোনালোকে চাব পাৰে। সেইটো বেলেগ গছতে এরকম কৰি বগাই আছে, এইটো আপোনালোকে চাব পাৰে। সেইটো ফলবোৰ বহুত এইটো ইয়াতে ডাঙৰ ডাঙৰ হৈছে, এইটো আপোনালোকে চাব পাৰে। এইসব এইটো ভেনিলা ফল ইয়াতে গোটেইখিনি ওপৰলৈকে আছে, এইটো খালি তামোল গছত নহয় বেলেগ ঘৰত, সেইটো আপুনি চাই যদি এইটো ঘৰৰ মানে চোতালত আছে, এইটো ইয়াত চোতালৰ সন্মুখত ঘৰৰ সন্মুখত বা ইয়াতে আপোনালোকে চাব পাৰে এইটো গছখিনি কিমান ডাঙৰ হয়। এতিয়া মই দেখুৱাইছোঁ, এইটো আপোনালোকে চাব পাৰে। এইটো গছখিনি মানুহে সুধে মানে এটা জোপাত কিমান হ'ব লাগে বুলি কয়, কিমান হয় ইয়াতে আপোনালোকে চাই যদি এইটো ওপৰত দেখি আছে, বা ইয়াতে যদি চাই এই জোপাত যদি এটা মই তুলমূল হিচাপত কওঁ, যদি ইয়াতে গোটেইখিনি চাং যদি এইটো হিচাপত যদি ইয়াতে যদি চাং আপোনাৰ ওপৰত এইটো চাই যদি এইটো মই অলপ আপোনালোকক জুম কৰি মই দেখুৱাওঁ। এইটো যদি চাই এজোপাত প্ৰায় কম হ'লেও ইয়াতে 6 কেজিমান হ'ব মোৰ মতে। মানে মানুহে প্ৰশ্ন কৰে মোক একজোপাত কিমান হ'ব লাগে, এইটো গছখিনি পুৰণা হৈছে ইয়াতে। এইসব আপোনালোকে চাব পাৰে, এইসব আৰু মই দেখুৱাই যাম। আৰু এইটো মানুহকেইটা কিয় মানে মানুহবোৰ জানিব ইচ্ছা আছে, বহুতে মানে বহুত মানুহে এতিয়ালৈকে বস্তুখিনি গম পোৱা নাই, যিখিনি বস্তু প্ৰথমত জনাটো ভাল। ইয়াৰ কাৰণে মই আপোনালোকক অনুৰোধ কৰোঁ যে এইটো এটা সৰু ঠাইত এইটো তেওঁলোকে বেনিলা কৰিছে আৰু মই দেখুৱাই যাওঁ। বহুতে মানে মোক প্ৰশ্ন কৰে এটা দলত কিমান বা হয়, বা মুখেদি কোৱা বেলেগ, আপোনাৰ চকু দি আপোনালোকে চাব পাৰে বস্তুখিনি এটা ডালত কিমান আছে, এইটো কিমানবোৰ ফল লাগে এইটো আপোনালোকক মই দেখুৱাইছোঁ। কিয় মানে মানে বহুত মোক প্ৰশ্ন কৰি আছে, ঠাই ঠাই যেনে আমাৰ এটা জেগাত নহয় এইটো অন্য ঠাই, বেলেগ বেলেগ মানুহৰ ঘৰৰ পৰা আমি কালেকশ্যন কৰি আপোনালোকক দেখুৱাইছোঁ। ভিডিঅ'খিনি আপোনালোকে চাব পাৰে, এইটো এটা জোপাত কিমানমান হয়, কিমান পৰিমাণ হয়, নতুন গছত কিমান লাগে, সেইটো প্ৰথম বছৰৰ লগোৱাটো কিমান হয়, বা কিহত লগাব লাগে আপোনালোকে চাব পাৰে। সেইটো বাঁহতো এনেকুৱা বান্ধি দিব পাৰে বস্তুখিনি, আপোনালোকে সেইটো দেখি আছে। আপোনালোকে এনেকুৱা কৰি বান্ধি দিয়ে, যদি তামোল গছৰ পৰা ছাইডত বান্ধি দিয়ে, ওলমি থাকে বস্তুটো। কিয় মানে কিন্তু এতিয়া ছেকেণ্ডেৰী ৰুটটো ইম্পৰ্টেণ্ট বস্তু হয়, এটা মাত্ৰ ইয়াতে যদি ডাল থাকে বস্তুটো অলপ কম পৰিমাণে লাগে, কিন্তু বস্তুখিনি আমি গোটেইখিনি প্ৰচেছটো আপোনালোকে শিকাই দিম। আৰু ইয়াতে আপুনি চাব লাগে, যদি গছখিনি যিমানখিনি পুৰণি হৈ যায় বস্তুবোৰ ফলবোৰ এনেকুৱা বাঢ়ি যাব, প্ৰথম অৱস্থাত যদি কম হয় যিমানখিনি বছৰখিনি বাঢ়ি গৈছে ফলবোৰ এইরকম বাঢ়ি যাব, আপোনালোকে চাব পাৰে। সেইটো এটা অনুমান কৰা যায় ইয়াত মানে কিমান কেজি হ'ব, এইটো মই মতে সেইটো 8 বছৰমান হৈছে এইটো গছৰ। এটি মানুহে সুধি আৰু কিমান বছৰ লাগে বস্তুখিনি জীয়াই থাকিব, এইটো প্ৰায় ইয়াত আগত লগোৱা 20 বছৰ আগতে আছিল তেওঁলোকে, আপোনালোকে সেইটো চাই আছে এটা জেগাত কিমান লাগে, কিমান কেজি হ'ব বুলি কয়। এইটো তামোল গছত সেইটো লাগি আছে, এইটো চাই যদি 1 গ্ৰেডত আছে 20 যদি হয়, 6 ইঞ্চি বা 7 ইঞ্চি যদি এটা লম্বা হয় সেইটো প্ৰায় 1 কেজিত প্ৰায় লাগে 60টামান লাগে, আৰু সৰু হ'লে 80টামান লাগে, সেইটো 1 গ্ৰেড হয়। 1 গ্ৰেড যদি বিষয় যদি কওঁ, 1 গ্ৰেডটো হোৱাৰ কাৰণে আমি 6ৰ পৰা 7 ইঞ্চি হ'ব লাগে, আৰু যদি ফিটাত যদি কওঁ আমি সেইটো 17 বা 16 লাগে সেইটো চেণ্টিমিটাৰ মানে 1 গ্ৰেডত পৰে। কোনোবাই লাগে মোক ফোন কৰিব পাৰে, কিন্তু বস্তুখিনি এতিয়া আমাৰ
পুলিবোৰ প্ৰায় কম হৈ গৈছে। আপোনালোকে কণ্টেক্ট কৰিব পাৰে যদি আপোনালোকে ইচ্ছা আছে চাই চাব পাৰে। আৰু এতিয়া মই আপোনালোকে দেখুৱাইছোঁ যিটো বস্তু মানুহে প্ৰশ্ন কৰে সেইটো আপোনাৰ চাইছে এইটো এক মিটাৰৰ বেছি কৰে এইটো পুলি যিটো হয় সেইটো মানে তিন বছৰত লগা চান্স আছে। এইটো স্পেচিয়েল আমাৰ লগত আছে আমি সেইটো একচুৱেলি এইটো আমি একচুৱেলি সেইটো নাৰ্চাৰীৰ কাৰণে লোৱা হ'ল। এইটো কাটিবলৈ আমি পুলি বনাম, পুলি বনোৱাৰ কাৰণে আমি স্পেচিয়েল সেইটো আনিছোঁ। তথাপি কোনোবাই যদি লাগে এইটো স্পেচিয়েল কৰি দাম বেলেগ হ'ব। আপোনালোকে চাই আছে মোৰ ভিডিঅ'টো, আপোনালোকে মই সেইটো নকওঁ কিমান কিমানত দিয়া যাব, কিন্তু আপুনি যদি মোক কমেণ্ট কৰে মই কমেণ্ট যোগেদি আপোনালোকক জনাই দিম। আৰু কোনোবাই মোৰ ভিডিঅ' প্ৰথম চাই তেওঁলোকে মোৰ ভিডিঅ' আপোনালোকৰ ছাবস্ক্ৰাইব কৰিব কিয় বানি মই আপোনালোকক জ্ঞানৰ ভিডিঅ' মই আপডেট কৰি থাকিম। মই ভাৰালৈকে মই যিমানখিনি শিকিছোঁ আপোনালোকক মই জনাই থাকিম কি কেনেকুৱা ভাৱে কৰিব লাগে এইটো গোটেইখিনি মই এইটো কৈ আজি ভিডিঅ'টো ৰাখিছোঁ। ধন্যবাদ।